কি এটা টেষ্টটো সিহঁতি ক'ব আৰু। এইফালে অকণমান পিঁয়াজ দি দিওঁ বুলি ভাবিছোঁ, তেতিয়া চাগে হয়তো ভাল লাগিব খাই। আমাতকৈ ডাঙৰ ল'ৰাটোৱে জ্বলা পাইছে, গতিকে আমি খাই লওঁ। কৈছে জ্বলা পাইছে, আমাতকৈ ডাঙৰ ল'ৰাটোৱে জ্বলা পাইছে পিনে। নমস্কাৰ সকলোকে, পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আপোনালোকৰ বাবে এটা স্পেচিয়েল ভিডিঅ' লৈ আহিছোঁ। মোৰ লগত ভাইটি এটা আছে আৰু মোৰ ভণ্টি আছে, সিহঁতক আপোনালোকে দেখিছে চাগে আৰু। আজি মানে কি হ'ব, আজি সিহঁতৰ স্কুল বন্ধ, মোৰো আজি কাম নাই, বন্ধ আছিলে। তো ভাবিলে এটা পথাৰত আমি ৰবাব টেঙা খাম আৰু কি খাম, মেগি মেগি চেলেঞ্জ এটা কৰাম সিহঁতক। মেগি বনাম পথাৰতে লৈ আহিছোঁ, আপোনালোকক দেখুৱাই আছোঁ, মেগি চেলেঞ্জ হ'ব। আৰু আজি যিহেতু ৰ'দ দি আছে, এতিয়া ভাবিলোঁ ৰবাব টেঙা খাম মেগি খাম, সেয়া দেখুৱাম আপোনালোকক। চাই থাকক, ক'বা নেকি তোমালোকে কিবা? দাদাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব। গতিকে ভণ্টি আৰু ভাইটিয়ে কৈছে যে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, সকলো কৰি দিব আৰু আপোনালোকে যি যি কৰিব লগা আছে। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে, আমি ঘৰৰ পৰা ওলাই আহিলোঁ আৰু ঘৰৰ পৰা ওলাই এইটো এটা পথাৰৰ পৰিৱেশ চাওক, একদম পথাৰৰ নিচেই কাষতে এইফালে আমাৰ পথাৰখন আছে আৰু এইফালে এইবোৰ বাঁহ গছ আছে এনেদৰে। আৰু আজি ৰ'দ দিছে, আজি বহুত ৰ'দ দিছে। এয়া চাওক আমি কি কি আনিছোঁ, ইহঁতি দেখুৱাব, দেখুৱাই দে কি কি আনিছোঁ। অঁ, মেগি কেইটা আনিছোঁ, কেইটা আছে মেগি? মেগি 4 পেকেট আছে আৰু এইফালে নিমখ আছে, কলপাত আছে, এইটো ৰবাব টেঙা, আৰু এইকেইটা কি ভণ্টি, এইটো কি কৰি? গতিকে বন্ধুসকল, আপোনালোকে চাই থাকক, আমি এতিয়া আজি কাৰ্যসূচী আৰম্ভ কৰিম। কাৰ্যসূচী চাওক, এতিয়া আমি টেঙা গুচালোঁ, টেঙাৰ অৱস্থা দেখিলে আপোনাৰ হাঁহি উঠিব, ইমান ডাঙৰ দুটা টেঙা আপোনালোকে দেখুৱাইছিলোঁ, এইটো চাওক, এইটো ইমানটো ওলালে। ক্ৰিকেট বল বুলি কৈছে, ইমান ডাঙৰ টেঙাটো কাটিলোঁ ওলালেগৈ এইখন, আৰু এইটো বেছি ডাঙৰ নহয়, এইটো চাওক ইমানটো ওলালে, কি হ'ব এতিয়া কচোন তহঁতি? গতিকে আমি আৰু এইটোকে খাম আৰু তিনিটাই মিলি ন। কিবা এটা কয় আৰু তহঁতি, কেনেকুৱা লাগিছে? টেঙা ফুটিয়াইছ ন? দেখা পাইছে আপোনালোকে টেঙাবিলাক এনেকৈ উলিয়াই আছে আৰু, দুইটাকে দিছোঁ কামটো। এইটো কি হালধীয়া হালধীয়া ওলাইছে যে, নহয় ভালেই ওলাইছে ন? অকণমান খাই চাইছে, অকণমান টেষ্ট কৰিছে, কেনেকুৱা লাগিছে? জ্বলা দিব লাগিব, কিন্তু দিম নে নিদিম জ্বলা? কেইটা দিম? চাৰিটা। অঁ বাৰু, কোনে কিমান জ্বলা খাব পাৰে আজি চাম সেইটোকে। ডাঙৰকৈ গ গাইছ, দেখিছেনে এনে ফটো আমি কৰিছে আপোনালোকক, গান এটা গাবলৈ দিছোঁ দুইটাকে, দুইটাই আকৌ ফটো আমি কৰিছে। আৰু আজি ফুড চেলেঞ্জ হ'ব, তহঁতৰ স্কুলত কি পঢ়ুৱাই কচোন? নেতা মাতিব পাৰিবি নাই? ৰ নেতাই জানো নাই? দুই এগুণ দুই মাতচোন, কেইটা শ্ৰেণীতে পঢ়া হয় নাই? বন্ধুসকলক কৈ দে কোন শ্ৰেণীত। অঁ ক্লাছ থ্ৰী ক্লাছ, শুনিছে ইহঁতৰ কথা, ইহঁতি থ্ৰী ক্লাছত পঢ়ে বোলে। ইহঁতি তৃতীয় শ্ৰেণীত পঢ়ে, দুইটা একেটা শ্ৰেণীয়ে, আৰু পুৰণা এটা ইহঁতি ধুনীয়াকৈ গাইছে বন্ধুসকল। কিহৰ ঘৰলৈকে জানো? দুই ঘৰ বাৰু গালি, আৰু কিমান জানো? হয় জানো? পাঁচ পাঁচ ছেকেণ্ড পাঁচ গাব পাৰিবি, গাচোন বাৰু পাঁচ ছেকেণ্ড পাঁচ। ভেৰি গুড, ভেৰি গুড। গতিকে তহঁতি এনেদৰে পঢ়িবিও দেই, ভালকৈ পঢ়া শুনাই আছে। নিমখটো মিলাই লচোন বাৰু, সানি দে ধুনীয়াকৈ সানি দে। এই ইমান নিদিবা, নেপেলাবি, ভালকৈ সান দিতে। খাব পাৰিবিনে নহয় আকৌ জ্বলা দিলে তহঁতি? অঁ চাই থাকক, আপোনালোকৰ লোভ লাগিব আজি।
এই জ্বলা ভাঙি দিছে ভণ্টিয়ে, এটা দিলে হ'ব নেকি? দুটা দিলে আৰু নালাগে, ভণ্টি জ্বলা পৰি গৈছে। গতিকে আজি একদম লোভ লগাই দিবি নেকি বন্ধুসকলক? পিছে দেখুৱাব, খাই দেখুৱা কেনেকুৱা হৈছে? টেষ্টি হৈছে, জ্বলা হৈছে চাগে, হয় নাই? জ্বলা পাইছ তই? এবাৰ আমাৰ অভিলাচাই দেখুৱাব, অভিলাচাই খাই দেখুৱা কেনেকুৱা, মজা? বন্ধুসকল আমি এতিয়া টেঙা চেঙা খালো, কেনেকুৱা লাগিলে? টেঙা খালো, এতিয়া আমি জ্বলা হৈছিলে, এতিয়া আমি অলপ দেৰি ৰ'ম, তাৰপিছত আকৌ এইফালে আৰু এটা আছে আইটেম, মেগী বনাই খুৱাব লাগিব ইহঁতক। ইহঁতে আজি স্কুল যিহেতু বন্ধ, সেইকাৰণে ভাবিলোঁ ইহঁতক টেঙা আৰু মেগী খুৱাওঁ আৰু লগতে এটা ভিডিঅ' বনাই দিওঁ, আপোনালোকেও চাব বুলি ভাবিলোঁ। আমাৰ গাঁও মানুহ ৰাখি মৰিবলৈ যাওঁ, সেউজীয়া পথাৰে ভৰপূৰ তামোলেৰে দূৰতে জিলিকি থকা, অ' আমাৰ গাঁও দেশৰকে মৰিব পৰা, আমাৰ গাঁও ডেকা ল'ৰা ডেকেৰি নহয় পাছ পৰা, অ' আমাৰ গাঁও ৰাইচ মৰিলে মৰিম আমি ৰাইচ, ৰ'দালিয়ে ৰ'দে আলি কাটি যাই দিম, বৰপিয়া পাই দিম তাতে বহি বহি ৰ'দে, ৰ'দালি মাকৰ টিন ডালচুলি ৰ'দ গৈ পাই গৈ বিৰিঙাৰ তলি, সৰু সৰু বতা চৰাই মোৰ ধান নাখাবি তোক দিম গোটা কৰাই, ধানো খাম চালো খাম। আমি ফাইনেলি মেগী বনাম, এতিয়া মেগী বনাবলৈ ৰেডি হৈছোঁ আৰু ইহঁত দুটাই ইয়াত চাই আছে, ইয়াত এনেকৈ জুই জ্বলাই লৈছোঁ। বেছি স্পেচিয়েল নহয় আৰু মেগীটো, যিহেতু ঘৰত সুবিধাটো বেছি হয়, পথাৰত অলপ অসুবিধা হয় জুই চুই জ্বলাবলৈ। এয়া আমাৰ জুই জ্বলি গৈছে, এতিয়া আৰু অলপ পানী দি দিওঁ চাওঁ, এই খাপৰটো খুলি দে, ইয়াত ডাইৰেক্ট পানী দিম আৰু ইয়াত মেগী দিহে দিম আৰু, তাৰপিছত হৈ যাব 2 মিনিটত মেগী, 2 মিনিটত মেগী হৈ যাব আমাৰ। গতিকে চাই থাকক, আজি এটা স্পেচিয়েল খানা হ'বলৈ গৈ আছে আমাৰ, হয়নে নহয়? স্পেচিয়েল হ'বনে নহয়? কিমান স্পেচিয়েল? মেগী স্পেচিয়েল ধামাকা খানা হ'ব আজি আমাৰ, আজি বন্ধ বাৰ। ভণ্টিয়ে পিঁয়াজ কাটি আছে, অকণমান পিঁয়াজ দি দিম বুলি ভাবিছোঁ, চাওক এইটো আমাৰ ফাইনেল লুকটো হৈছে গাঁও, মেগী বেছি টাইম নালাগে যিহেতু। কেনেকুৱা লাগিছে বাৰু চাচোন, কালাৰটো ভাল হৈছে, দেখাত বাৰু ভালেই লাগিছে মেগী আৰু কি, এতিয়া টেষ্টটো সিহঁতি ক'ব আৰু। এইফালে অকণমান পিঁয়াজ দি দিওঁ বুলি ভাবিছোঁ, তেতিয়া চাগে হয়তো ভাল লাগিব খাই। তো এইখিনি পিঁয়াজ ৰেডি হৈ গ'ল, এতিয়া ইয়াতে পিঁয়াজখিনি দি দিছোঁ। অকল আমাৰ মেগী ফাইনেলি হৈ গ'ল, আমি নমালোঁ আৰু এনেদৰে ভাগ কৰি দিছোঁ, তিনিটালে তিনি বাতি হৈছে, কি হয় নাজানো, সিহঁতি খালেহে কালাৰটো ইমান ভালো হোৱা নাই, তো আপোনালোকে চাব কি হয়, সিহঁতি খাই দেখুৱাব, লৈ লয় এটা এটা বাতি। ৰ'দো পৰিছেগৈ আৰু, তাহলে টেষ্টটো কওক অকণমান খাই, কেনেকুৱা হৈছে? আছিছে, খাই দেখুৱা কেনেকুৱা, ভাল হৈছে। অকল আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, আৰু তোমালোকে কিবা ক'বা নেকি? আজি ভিডিঅ'টো বৰ বিশেষ একো নাছিলে, ইহঁত দুটাক লৈ আহিলোঁ আৰু মেগী বনালোঁ আৰু ৰবাব টেঙা খালোঁ, সেয়াই। যদি সেয়া চাই ভাল লাগিছে তেন্তে আপোনালোকে কমেণ্ট এটা কৰি জনাব, আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বাই বাই, বাই বাই দে।